পিছত নাই সেইটো বসম্ব মানে এতিয়া কথা হৈছে যে আমি যেতিয়া ক্ষমতাত আছিল আমাৰ 2021 চনৰ পৰাই তেতিয়াতো আমিয়ে মানে বিগ ব্ৰাদাৰ আছিল কিন্তু যেই নহয় আমাৰ কিছু ভুল ভুল ভ্ৰান্তিৰ বাবে আমি এতিয়া হয়তো তেওঁলোকৰ লগত বুজাবুজি কৰিছোঁ আৰু এতিয়া অসমৰ বা ভাৰতবৰ্ষৰ ৰাজনৈতিক যিটো পৰিস্থিতি এই পৰিস্থিতিত আমি ভাবোঁ যে বিজেপিৰ লগত আমাৰ যদি মিত্ৰতা থাকে আমি যদি বিজেপিৰ লগত মিত্ৰ যুদ্ধ হৈ যদি আমি আগবাঢ়ি যাব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আমি দেখিছোঁ যে কেন্দ্ৰীয় চৰকাৰে অসম উত্তৰাঞ্চলৰ উন্নয়ন বিকাশৰ কাৰণে যথেষ্টখিনি পুঁজি আবণ্টন কৰিছে গতিকে অসমৰ উন্নয়ন আৰু বিকাশ আমি দেখিবলৈ পাইছোঁ গতিকে উন্নয়ন বিকাশটো অব্যাহত থকাটো বিচাৰোঁ উন্নয়নটো বিকাশটো যাতে স্থবিৰ নহয় তাৰ কাৰণে নিশ্চয় আমিও আমি বিশেষভাৱে আমি ৰাইজৰ যদি আমাৰ উন্নয়ন আৰু বিকাশ হয় অসমৰ যদি স্বাৰ্থ সুৰক্ষিত হয় তেতিয়াতো আমাৰ ক'বলগীয়া একো নাই আমি একেলগে কাম কৰাততো কোনো আপত্তি নাই চাওক সেইটো হ'ল তেওঁলোকৰ ইণ্টাৰনেল কথা সেইটো আমি তাত জড়িত নহয় সেইটো বিজেপি আৰু আমাৰ নেতৃত্ব আৰু ইফালে বিপিএফ তেওঁলোকে কি আলোচনা কৰিছে সেই কথাটো আমি অৱগত নহয় গতিকে এইটো এটা তেওঁলোকৰ আভ্যন্তৰীণ বিষয় তেওঁলোকে কি ধৰণে কেনেধৰণে কৰে সেইটো আমি নাজানো সেইটো তেওঁলোকে সিদ্ধান্ত ল'ব সময়ত আমি নিশ্চয় গম পাম এইখিনিতো এটা লোকসভাৰ নিৰ্বাচন আহিছে এইখিনি তৎপৰতাই যথেষ্ট নহয় গতিকে এতিয়া ধৰক 15টা সৰু ডাঙৰ ৰাজনৈতিক দল একত্ৰিত হৈছে বা ঐক্যবদ্ধ হৈছে এতিয়া ঐক্যবদ্ধ হৈ তেওঁলোকৰ এতিয়া নিৰ্বাচনৰ সময়ত টিকেট দিওঁতে তেওঁলোকৰ সেই ঐক্যবদ্ধতা থাকে নে আগে সেইটো আমি চাব লাগিব তেওঁলোকৰ মাজত নিৰ্বাচনলৈকে যিটো তেওঁলোকে এটা একতাৰ দোলেৰে আবদ্ধ হোৱা বুলি কৈছে সেইটো আমি সময়তহে গম পাম আৰু তেওঁলোক যদি ঐক্যবদ্ধও হয় মই ভাবোঁ যে আগন্তুক লোকসভা নিৰ্বাচনত অসমত বিশেষভাৱে তেওঁলোকে প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰিব কাৰণ ৰাইজে ইতিমধ্যে দেখিছে অসমৰ উন্নয়ন বিকাশ তাৰোপৰি দৰিদ্ৰতা নিৰ্মূলৰ ক্ষেত্ৰতো বহু আঁচনি আমাৰ এই মিত্ৰজোঁট ৰাজ্য চৰকাৰখনে বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লৈছে গতিকে মানুহ মই দেখিছোঁ অসন্তুষ্ট নহয় গতিকে মই ভাবোঁ যে মানুহে এই 4 মাহত যে এটা কিবা বিৰাট পৰিৱৰ্তন আনিব পাৰিব সেইটো মই ভবা নাই মই লক্ষ্য ৰাখিছোঁ প্ৰায় 12টা ছিটত আমাৰ বিজেপি নেতা মিত্ৰজোঁটে এইবাৰ দখল কৰিবৰ কাৰণে সক্ষম হ'ব।